निगम कल्पतरुगलितं फलं शुकमुखादमृतद्रवसंयुतं पीबते भगवतं रसमलयं मुहुरहुरैका भुवि भावुका। अध्याय पद सुभद्रा रक्षण। अजय अजय कृष्ण इष्ट देव हृदयत अबल भद्र भाई जार भद्रा भगिनी दैवकीत नय कृपामय चक्रपाणी नमो नमो ईश्वर परम मूल गुरु प्राणतापालक काम पुरा कल्पतरु महापापी नरुतरे स्मरी जार नाम हेन करुणा करू पुनः प्रणाम। पेटे कमाटिक प्रभु दिया महाज्ञान मिताशय पुत्रयानी दिला विद्यमान भक्त अर्जुन कयानी दिला सुभद्राक भक्त को देखिते पासे गैला मथुराक भक्त देखे पति हरि भक्त देखे गति भक्त देखे अर्थे कृष्ण बलायुतपति एतेके भक्तर प्रीति साधंत माधव শুনা চৰিতৰ যেন কথা মৌৎসৱ অমিত কপটক যেন দৈৱকী লভিলা হে হিমতে অৰ্জুনেও সুভদ্ৰাক পাইলা দুৰ্যোধনে লভিলা ৰামৰ আছে ইচ্ছা কৃষ্ণৰ চেষ্টাতে হেতু বাঞ্ছা ভৈল মিছা ৰামে সমে বিষম মিলিল অৰ্জুনৰ ইটো বৰ দুৰ্ঘটমা নীল নৰেশ্বৰ গীতাঞ্জলি সুগত পুচন্ত পৰীক্ষিত কথা এক শুনিতে মোৰ হৃদয় চিত্ত সুভদ্ৰা সুন্দৰী ৰাম কৃষ্ণৰ ভগিনী সৰ্বফুল্ল কন্যী বসুদেৱৰ নন্দিনী মোৰ পিতামহী যিটো বহিলা মহাহানিতি কেন মতে তাংক ধনন জয়ে বিহাইলনিতে ইটো কথা শুনিতে বিস্তৰ কৌতূহল কহিও কবা পতাও হৰুক সকল সুভদ্ৰাৰ চৰিত শৰদ ৰাতি পায় তাতে কৃষ্ণ কথা চলে অধিক সুহায় উকনি গদতি সাধু বুদ্ধি পৰীক্ষিত তহুনা তজ পিতামহী দেৱৰ চৰেত কৃষ্ণ ৰেখে কি পায় লভিলা ধনন যায় সুভদ্ৰা সদৃশ পুনৰ মনিয়া ছয় ধ্ৰুপদীক জিকালে বিহাইলা পাঞ্চ ভাই পৰিছে নাৰদে বুলিলা বিদিশাই থাকি বন্ত সতীয়ে কুমাইত কুমাক আনৰ পালত আনে নচাপিব পাক আনৰ পালত আনে যাবে চাৱে দেৱে সম্বৎসৰ বনবাস অচি আচৰিব তেৱে ঋষি বাক্য আদৰিয়া পাণ্ডু পুত্ৰ ছয়ে হিমতে প্ৰৱতয় বনবাস ভয় হলৈক মোহিনী মহাসতী যায় গফেনি ৰূপ দেখি যাৰ মোহ হুৱে পুৰমুনি যুধিষ্ঠিৰ সমে সতী থাকি এক মাস পাছে চলি যান্ত দেৱী ভীমদয়া বাস ভীম
সংগে হতি ৰংগে থাকি একমাস পাছে একমাস থাকা অৰ্জুনৰ পাশ নকুলৰ সংগে ৰংগে থাকি একমাস পাছে গৈয়া থাকা দেৱী সহদেৱ পাশ এহি অনুক্ৰমে মাসে মাসে বংশে বালা জ্যেষ্ঠ ভাই কমে থাকা সুৰত কমলা পাঞ্চ ভাই কম মুখে প্ৰৱৰ্তন তেজান্ত আনৰ পালত আনে কটাইকে নচান্ত এহি মতে কতু কালে কাল আছা ৰংগ মনে ব্ৰাহ্মণৰ গৰু হৰিণেই চুৰগণে প্ৰজা পালনে হে ক্ষত্ৰিয়ৰ ধৰ্মনিষ্ঠ বিশেষত বিপ্ৰৱাতি সবাতো গৰিষ্ঠ বিপ্ৰৰ কৰুণ শুনি নহে হৃদয় সৰবানয় আনিবাক গৈলা ধনঞ্জয় যুধিষ্ঠিৰ সমেত যথা দ্ৰৌপদী আচন্ত সেই গৃহে মহাবীৰ প্ৰৱেশ বৈলন্ত দেখিলনিত ক্ৰিয়া কৰি আচনিত দ্ৰৌপদী ধনুবান লয়া ৰাজা বাজ ভৈলা চকুমোদে খেদি গৈ আতংকাৰ কৰিলা ধনু ভিৰি পলাইলে কচুৰ ব্ৰাহ্মণৰ গৰু এৰি বিলন্ত গুৰু বিপ্ৰৰ প্ৰভাদে অৰ্জুন গয়া কংকিতু পিলাই আশীৰ্বাদে পাছেহে আশীৰ্বিৰে আৰ ঘৰে নপখিলা বনবাসে চলো বুলি নিপেজা নদিলা দেখিলো দ্ৰৌপদী জ্যেষ্ঠ ভাইৰ সংগে যায় কৰো তীৰ্থ যাত্ৰা হেৰা কৰিলো বিদায় নাৰদৰ বেদ বাইক বধি বাধি বা কমনে শুনা যুধিষ্ঠিৰ খেদি আহিলা তেখনে শুনিলে প্ৰভুধ বাপ এৰাই সন্তোষ জ্যেষ্ঠ ভাইৰ সংগে দেখিলা তনাই দুখ আনু বন্ধু বান্ধৱ হন্ত মিত্ৰ গণে নাহি দুখ বুলি বুজাইলন্ত গণে গণে তথাপি অৰ্জুনে তীৰ্থ কৰিবা কমনে সবাতে বিদায় কৰি লৰিলা তেখনে তেজিলনিত দিব্য বস্ত্ৰ দিব্য অলংকাৰ লয়া দণ্ড কমণ্ডলো যাতাৰ বেহাৰ পানী কণ্ঠা খন্তা ঘোষণ্ডা মৃগচৰ্ম সেই দিনে ধৰিলন্ত ব্ৰহ্মচৰ্য ধৰ্ম কান্দন্ত দ্ৰৌপদী অৰ্জুনৰ মুখ চাই মোৰেহে দুখে প্ৰভু বনবাসে যাই কি মতে সহিবা ঘূৰ বনবাস দুখ লাৱণ্য ললিত তনু পূৰ্ণ চন্দ মুখ পায়সে পিষ্টকে যেতো ভুঞ্জি পঞ্চামিত যেতো প্ৰভু হিংসা বিচিত্ৰ তুলিত আবে তিন সজা পাৰি কৰিব শয়ন ফলমূল জল মাত্ৰ কৰিবা ভোজন ক্ৰোধ দিলা অৰ্জুনে না কান্দা বৰ নাৰী অপ্ৰয়াসে পাইবো মই তীৰ্থ যাত্ৰা কৰি কৃষ্ণৰ প্ৰসাদে সতী তজু আশীৰ্বাদে আহিব কল্যাণে সতী নপাইব প্ৰমাদে হিত ঘট দীপ ঘট পাতি দিজে কৰাইলা মংগল ব্ৰাহ্মণক মহাদান কৰাইলা সকল কৃষ্ণদেৱ কৃষ্ণৰ চিন্তিয়া পদ দুই কুন্তীৰ চৰণ প্ৰণামিলা শিৰে চুই বিপ্ৰদমৰা জয় আৰু ভীম কনমিলা সহদেৱে নকুলকো দৰিয়া লিংগিলা হৰি উজ্জ্বল মুখ কৃষ্ণ কৃষ্ণৰ ৰে
হৰিলন্ত যাত্ৰা প্ৰভাসৰ দিশ ধৰে জয় জয় কৃষ্ণ ইষ্ট দেৱ জনাৰ্দন ভূমৰণে চলন্ত শংকৰ অনাতন বন্ধুগণে চাহি থাকিল অন্তয় সন্তোষে জয় জয় দেৱ বাদ্য মিলিল আশেষে লৈল অন্তয় অৰ্জুনে বিষ্ণু ভকত দৰ্শন কৃষ্ণ গুণ গীত শুনি মিলে মহাৰংগ ৰাত্ৰি নিদ্ৰায়েৰি হৰে কথা থাকা সুখে নিপীড় প্ৰয়াস সোধা তৃষ্ণায় দোষে যত মহাতীৰ্থ ক্ষেত্ৰ পবিত্ৰ প্ৰধান বিধিৱতে হবাতো কৰণ স্নান দান হৰিৰ প্ৰসাদে দোল স্থানে স্থানে জলে ওপৰত সপ্ত চিৰলতা তহালে বিষ্ণু কমনত পৰৈ যাক দৰ্শনে পখী জগ মোহন হৰিক শান্ত গণে তীৰ্থ কুপ্ৰবৃত্ত কৰি ফুৰা ধনন জয়া অনেক বৈষ্ণৱ বিপ্ৰ লগত ফুৰায় চিত্ৰাংগদা নামে দিব্য নৰ নাৰী পিতৃহাপে গ্ৰাহী হৈয়া আছে বনে পোষে অৰ্জুন দৰ্শনে সাপক এৰাইলা দিব্য কন্যা জানি তাক অৰ্জুনে বিহাইলা যাৰ গৰ্বে বৈলা বুক বব্ৰ নামে ৰাজা মণিপুৰ নগৰত পালৈ যিটো প্ৰজা অনন্তৰ নন্দিনী উলুপি ৰূপৱতে তানকো হেহি কালে বিহাইলন মহামতে অনন্তৰে ফুৰি আহে প্ৰভাকক পাইলা সুভদ্ৰাৰ কথা জড়িত নাৰদে কহিলা ধন ৰাজা কদিবা কোজে ৰাম কতৰে চলিও যে বেদান্ত আছে কাম তোমাকে লাগি শুভ দাৰ মন তুষ কৰিও কবিহা মই বোলো নাই দুখ বসুদেৱ দৈৱকী কৃষ্ণৰ জানো মন তোমাকে খেদিব লাগি সবাৰো যতন হেন শুনি অৰ্জুনৰ উল্লাসিত মন নমিলাৰি সি কহিৰে পৰখি চৰণ তজু আশীৰ্বাদ গুৰু পাওঁ সুভদ্ৰাক মেহি বুলি অৰ্জুন চলিলা দ্বাৰকাক গুণহন্ত অৰ্জুনে আপোনাৰ নিজ মনে মোক পাইলে আন কনে দিব নাৰায়ণে শুনিতি আইৰ ভাই বসুদেৱ মহাজ্ঞানী সমনে ধতম মামুৰ হৰে বলোকে জানে তাহাৰ নন্দিনী ভৈলা মোহৰ ভাগিনী কোনলা যে যাই মই খুজিব আপোনে মোহৰ পৰম বৈৰ ৰাজা দুৰ্যোধন তাহাক দিবাক শুনি দহে মোৰ মন ৰাম ৰূপতি গাবং হুয়ে যদিয়াতি হৰি বুকু বন্দ্ৰা মাধৱ অনুমতি দেৱ ঋষি মুখ কৰি আছো আশীৰ্বাদ কৃষ্ণৰ প্ৰসাদে কোনে দিবে পাৰে বাদ পালছো ভাই বিহা কৰি আছো একে নাৰী এইটো কোন অল্প দুখে মমাৰ জীয়াৰে ধৰ্মা ধৰ্ম ভেদ যত সকলে অজ্ঞান মহামতেহে জানো ইয়াৰ প্ৰমাণ বিঞ্চুতেহে সন্দেহ সকলে জগত বিঞ্চুয়েহে পিতা মাতা কুল গোত্ৰ জাত এতেকে বৈষ্ণৱে দে যেন অনুমতি আমি সামান্য ৰহেই
কৰিবে জগতি যেবে কি আচন্ত দুখতে বে কি নাৰদে মোক পঠাই দেন্ত এঠা সুভদ্ৰাৰ পদে আৰু অনুমান কৰি যাওঁ দ্বাৰকা গওঁ যেবে নিশ্চে দুখে কৃষ্ণে বধিবে আমাক যদি দুখ তব প্ৰভু নাৰায়ণ মই তান ভাতৃ তব ৰাখিবা আপোন সমস্ত পাপৰ প্ৰায়শ্চিত তান নাম অৱশ্যে সাধিবা ভকতৰ মন কাম এহি চিনীতি অৰ্জুনে কৃষ্ণত গহ কৰি শীঘ্ৰ বেগে পাইলা যাই যাদৱ নগৰী বাৰিষাৰ 4 মাস বঞ্চিবাৰ চলে দ্বাৰকাত নিবাস দিলা কৌতূহলে আছে দিবয় উপবন মণ্ডপয়া ৰাম পৰদেশী জ্যোতি সবে কৰন্ত বিশ্ৰাম সাক্ষাতে বৈকুণ্ঠ যেন কৃষ্ণৰ নগৰে পৰম কৃপালু তাত বকৈ যতনৰ ঐবাগত পাইলে পূজে বিষ্ণু বুদ্ধি কৰি বৈষ্ণৱ দেখিলে ভজয়াতি ভক্তি কৰে অৰ্জুনক দেখি সবে পুৰবাসী জনে কৃষ্ণ সখী বুলি প্ৰেমে অচন্ত চৰণে পুৰা তীৰ্থযাত্ৰা কৰি শিৰে যতা ভাৰ কৰে দণ্ড কমণ্ডলো যাত্ৰাৰ আচাৰ নিমন্ত্ৰণ কৰি ঘনে ঘনে যদু গণে কৰাৱে ভোজন ভক্তি কৰি ৰংগমনে একে তীৰ্থ জাতি আৰু সমনে ধবান ধব আৰু চতুমাহ অভ্যাস গত অভিনৱ বিষ্ণু আশীষণো লেণ্ড নিমন্ত্ৰণ কৰি সখী বুলি আলিঙ্গিয়া ধৰন্ত কাদৰি তীৰ্থৰ ক্ষেত্ৰৰ কথা পুচন্ত উৎসৱে কনু পৰিহাস কৰি মাতন্ত মাধৱে কেনে উত কষ্ট সেন ব্ৰত কৰা সখী হাঁহি উঠে তোমাৰ ধৰ মৰ্ম দেখে একে দ্ৰুপদীৰ দেখা ভৈল পান সভাগ এতেকে তোমাৰ ভৈল মত মকত বৈৰাগ ভৈলা ব্ৰহ্মচাৰী দেৱে আহিলা বানক চিতাংগদা অলৌকিক বিহাইলা কৃষক বিৰালী ব্ৰত কৰে মৎস্যকণ পাই মূৰ ধনঞ্জয় সখী বৈলাকে প্ৰায় তপচিৰ বেশে আহি আছা যদুপুৰী নজানো কাহাৰ কন্যা নিয়াচুৰ কৰে জানা আমি কিছু নকৰিবো মিত্ৰ বুলি এহি বুলি ঘনে ঘৰে পুৰা হালি জালে ৰুচিতক দেখা দেৱ মহেশ্বৰ আনুপৰিহাস বাণী বুলিলা বিস্তৰ হেন শুনি অৰ্জুনে আহিলা মুচুকাই তুমি বিনে মূৰ গৃহ আছে কোন ঠাই এহি মতে কৃষ্ণে মাতি আনি ঘনে ঘনে কৰণিত ভোজন মহা স্নেহে অন্নপানে থাকন অৰ্জুনে আহে বৈষ্ণৱৰ সংগে গোবিন্দৰ গুণ গীত শুনি মহাৰংগে বদন দেখি বুকে তীক্ষ্ণে নিশি নিদ্ৰা নাপচিন্তি থাকন্ত অৰ্জুনে হৰি বুকু ভদ্ৰা হেন মনে দিহ কৰি কতু দিন আশা বীৰ কৃষ্ণৰ নগৰী বলো ভদে মাত্ৰ নজানন ততংক কৰি মুহুৰ ভগিনী ধনন জয় নিবাহৰে বসুদেৱ দৈব কিও জানি আছা মনে চল পাইলে সুভদ্ৰাক হৰি বা অৰ্জুনে দিনা বলভদ্ৰে কৰি নিমন্ত্ৰণ অৰ্জুনক গৃহে নীলা কৰাইলে ভোজন ৰামকে বঞ্চিতে দিন
দণ্ডিবে সধৰি আখিলাই অৰ্জুন তাক জানিয়া চাহৰি বলো ভদ্ৰে মহানন্দে ৰন্ধাই লনিত অন্ন পিষ্টক মুদক নাদা বিধ সুকুমন বলদেৱে অৰ্জুনে বহিলা একে সংগে দিব্যন্ন পান ভুঞ্জি আছা মহাৰংগে এই বেলা সুভদ্ৰাক দেখিলাই অৰ্জুনে তান সম সুন্দৰী নাহিকে কুস্তানে সতী কৰস্তম্ভ দয়া বজি বৰ নাৰী অৰ্জুনক কটাকে যাহন্ত হাস্য কৰি উনা নৰ নাৰী হৰি চৰিত্ৰ বিচিত্ৰ শ্ৰৱণ মাত্ৰকে কৰে পাপী প্ৰৱেতা ভকতৰ প্ৰিয় দেৱে দৈৱ কীৰ্তনয় তাহান চৰণ দুয়ে সবাৰো আশ্ৰয় নিজ বন্ধু নিজিনিয়া নক বন্ধু মান যায় জন্ম চিন্তামণি মনত নুগুণা পুনঃ দুখে ভাগৱত শাস্ত্ৰ নুশুনা পুনঃ পণ্ডিতৰ বুধে কৃষ্ণক নমনা ভুলিবা বিষ্ণুক মনে স্মৰো নিত্য গত পুণ্যে বাঞ্ছানাই কৃষ্ণ কথা অমৃতত কৃষ্ণ কথা শুনাতে জান বিষয় এইটো কলি যুগত তৰিবে যে বেলোক নয় কৃষ্ণ কথা নচাপয় পাশ কৃষ্ণ নামে তাৰিবে নকৰে বিশ্বাস বিষয় বিষত মাত্ৰ আছে নিৰন্তৰ দণ্ড কোন লোৱা কৃষ্ণ কথায় বজৰ হৰি হৰি আমিও মা ৰিলুত যো সংগে কহিবে নাপাওঁ হৰি কথা মন ৰংগে অমৃত কুখান নাই কিনো ভৈলা মূঢ়া হৰি কথা বিনে কিহে চিত কৰৈ জোৰা নমো নমো পৰম পুৰুষ কৃষ্ণ দেৱ তোমাৰ চৰণ চাৰি গতি নাহি কেৱা অ মই মহামোহগ্ৰস্ত স্বচ্ছ নাহি মনে কৃপা জৰি বান্ধে মোক ৰাখে অ চৰণে শুনা সাধু জন জানা জীৱন নিষ্কাম বসুক পাতে নিৰন্তৰে